নমস্কাৰ akholorjuti সকলোকে স্বাগতম জনাইছো এটা নতুন ৰেচিপিৰ সৈতে মই জিনসি পুনৰ আহিছো আপোনালোকৰ ওচৰলৈ আজি মই বনাব লৈছো পালেং শাকৰ সৈতে মাছৰ আঞ্জা আপোনালোক সকলোৱে হয়তো বিলাহী পালেং শাকৰ সৈতে মাছৰ আঞ্জা বনাই খাই থাকে নহয় জানো আজিও মই হেকেটা বস্তুৰে বনাম কিন্তু অলপ বেলেগ ষ্টাইলত আশা কৰো আপোনালোকে ভিডিওটো চাই ভাল পাব আৰু যদি ভিডিওটো চাই ভাল পায় তেতিয়া মোৰ এই ৰেচিপিটো লাইক কমেন্ট আৰু শেয়াৰ কৰিবলৈ নাপাহৰিব আৰু যি সকল লোক নতুনকৈ আহিছে মোৰ চেনেলটোলৈ তেওঁলোকে যেন সাবস্ক্ৰাইব কৰি বেল আইকনটো দবাবলৈ নাপাহৰে ঠিক আছে আহক আজি আমি ৰেচিপিটো স্টাৰ্ট কৰো এই ৰেচিপিটো বনাবৰ কাৰণে মই লৈছো বসা মাছ 2 পিস পালেং শাক বিলাহী দুটা আদা নহৰু কেঁচা জলকীয়া দুটা পিয়াজ হালধি নিমখ আৰু ৰেড মিৰ্চ মছলা প্ৰথমে মাছ 2 পিস মেৰিনেট কৰি লম আৰু 15 মিনিটৰ কাৰণে ৰাখি থম এতিয়া এখন কেৰাহীত পালেং শাক কেইডাল বইল হ'বলৈ দিছো আৰু বইল হোৱাৰ পাছত ঠাণ্ডা হ'বৰ কাৰণে নমাই থৈছো এতিয়া এখন পেনত 1 চামুচ তেল গৰম কৰি ইয়াত কাটি লোৱা বিলাহী আদা নহৰু জলকীয়া আৰু পিয়াজ সমূহ দি অলপ ভাজি লৈছো আৰু বিলাহীখিনি অলপ গলাৰ যেন হোৱাৰ পিছতে ঠাণ্ডা হ'বৰ কাৰণে নমাই ৰাখিছো এতিয়া ঠাণ্ডা হোৱাৰ পিছত বইল পালেং শাক আৰু বিলাহী পিয়াজৰ ভাজি লোৱা মছলাখিনি একেলগে মিক্সাৰত দি গ্ৰাইণ্ড কৰি লম এতিয়া এখন পেনত তেল গৰম হ'বলৈ দিছো আৰু মাছ 2 পিস ৰঙচুৱাকৈ ফ্ৰাই কৰি লম এতিয়া এখন কেৰাহীত 1 টেবুল স্পুন তেল গৰম হ'বলৈ দি ইয়াত আধা চামুচ জিৰা হালধি ৰেড মিৰ্চ পাউডাৰ দি লৰাই লৈছো আৰু এতিয়া ইয়াত বনাই লোৱা মিক্সাৰখিনি দি লৰাই দিছো এতিয়া ইয়াত জোখ অনুযায়ী নিমখ আৰু আধা চামুচ ধনিয়া পাউডাৰ দি লৰাই দিছো আৰু এতিয়া ইয়াত 1 কাপ পানী বাকি ৰৈ যোৱা মিক্সাৰখিনিৰ লগতে মিলাই দি দিছো আৰু ঢাকন দি মিডিয়াম ফ্লেমত উতলিবলৈ দিছো
এতিয়া উতল অহাৰ পিছত ইয়াত ফ্ৰাই কৰি ৰখা মাছ কেইপিচ দি দিছোঁ আৰু গ্ৰেভিখিনিৰ লগত মিক্স কৰি দিছোঁ আৰু এতিয়া পুনৰ 5 মিনিটৰ কাৰণে লো ফ্লেমত গ্ৰেভিখিনি সিজিবলৈ দিছোঁ আৰু 5 মিনিটৰ পিছত নমাই ৰাখিছোঁ আৰু এয়া আজিৰ পালেং আৰু মাছৰ আঞ্জা ৰেচিপি হৈ গৈছে এইটো খাবলৈ বিৰাটেই টেষ্টি হয় আপোনালোকে এবাৰ ট্ৰাই কৰি চাব আৰু মোক কমেন্ট বক্সত জনাব যে কেনেকুৱা পালে থ্যাংক ইউ